নমস্কাৰ ফ্রাইডে ফোকাসৰ আজিৰ এই খণ্ডৰ দৃশ্যায়নৰ বাবে মই পুনৰ আহিছো দীপৰ বিলৰ পাৰলৈ দীপৰ বিল কি সুন্দৰ এক প্ৰাকৃতিক পৰিবেশ এখন সুন্দৰ বিল চাৰিওফালে পানী আৰু পানী সাগৰৰ নিচিনা ডাঙৰ কেইবাখনো নাও বহুত মাছ বহুত চৰাই চাৰিওফালে সুন্দৰ এক প্ৰাকৃতিক পৰিবেশ এই সুন্দৰ লোকেশ্যনত সুন্দৰ ঠাইত আমি আজি ফ্ৰাইডে ফোকাসৰ আজিৰ খণ্ডৰ দৃশ্যগ্ৰহণ কৰিম আজিৰ এই খণ্ডৰ বাবে আমন্ত্ৰণ জনাই আনিছোঁ আন এগৰাকী প্ৰতিভাশালী উদীয়মান অভিনেত্ৰী এই অভিনেত্ৰীগৰাকীয়ে ইতিমধ্যে বহুত নাটক কৰিছে বহুত ধাৰাবাহিকতো অভিনয় কৰিছে লগতে নিৰি নাইনত বহুত জনপ্ৰিয় হোৱা আন এখন ৱেব ছিৰিজ এছ ফাইভত মুখ্য নাৰী চৰিত্ৰত অভিনয় কৰিছে এই অভিনেত্ৰীগৰাকীৰ নাম হৈছে ময়ূৰী দেৱী আমি খন্তেক পিছতে আপোনালোকক ময়ূৰীৰ সৈতে পৰিচয় কৰাম আৰু আপোনালোকে উপভোগ কৰক দীপৰ বিলৰ পাৰৰ এই সুন্দৰ দৃশ্য আৰু লগতে ময়ূৰীৰ সৈতে আমি কি কি কথা বতৰা পাতোঁ আপোনালোকে জানিব ময়ূৰীয়ে বৰ্তমান কি কাম কৰি আছে ভৱিষ্যত পৰিকল্পনা কি কেনেকৈ তেওঁ নিৰি নাইনৰ সৈতে জড়িত হ'ল আৰু ভৱিষ্যতলৈকে কি কি কাম নিৰি নাইনৰ সৈতে কৰিব এই সকলো কথা বিতংকৈ জানিব যেতিয়া আমি ময়ূৰীক লগ পাম ধন্যবাদ আহক আমি আপোনালোকক ময়ূৰীৰ সৈতে পৰিচয় কৰাই দিওঁ আমাৰ অতিথিৰ সৈতে আমি আহি উপস্থিত হৈছোঁ আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ ময়ূৰী দেৱী ইতিমধ্যে মই আপোনালোকক কৈছোঁৱেই গতিকে এতিয়া মই আপোনালোকৰ লগত চিনাকি কৰি দিবলৈ লৈছোঁ ময়ূৰী গতিকে ময়ূৰী আজি আমাৰ ফ্ৰাইডে ফোকাসৰ অতিথি ইতিমধ্যে মই আপোনালোকক কৈছোঁ ময়ূৰীয়ে কেনেকৈ কি কি ৱেব ছিৰিজৰ জৰিয়তে আমাৰ সৈতে জড়িত হৈছে আৰু কিয় আমি আজি ফ্ৰাইডে ফোকাসৰ অতিথিৰূপে ময়ূৰীক আমন্ত্ৰণ কৰিছোঁ গতিকে মই এতিয়া ময়ূৰীৰ মুখেৰে জানিব খুজিম ময়ূৰী নিৰি নাইনৰ সৈতে তোমাৰ সম্পৰ্ক এছ ফাইভৰ জৰিয়তে গতিকে তুমি প্ৰথমতে আমি এছ ফাইভৰ পৰাই আৰম্ভ কৰোঁ মায়া ক কি ক যাওঁ এ বে আমি সোলজাৰ মানুহ সোলজাৰ টাইপ বিহেভ কৰ দবা হেল্ল' ছাৰ ইয়েছ ছাৰ অ'কে ছাৰ গৈ আছোঁ কেতিয়াবা আমাৰ পিনেও চাবিচোন নানো ডাৰ্লিং উই আৰ এক্সট্ৰিমলি ছৰী আচলতে তদন্তৰ খাতিৰত আমি কেতিয়াবা নুসুধিবলগীয়া কথাও সুধিব লাগে আপোনালোকে একো চিন্তা নকৰিব কেছটো এতিয়া স্পেচিয়েল ফাইভৰ হাতত পৰিলেই যেতিয়া আপোনালোকৰ ছোৱালীক আমি একো হ'বলৈ নিদিওঁ তাৰ আগত ইমান ধুনীয়া হট বিউটিফুল ছোৱালী এজনী ৰখি আছে ই আকৌ মন মাৰি আছে তাৰ মাক কি তই মানে চেঞ্জ নহবি আৰু ন এনি টাইম খালি তোৰ ফাকিং আইডিয়াছবিলাক আহি থাকে ৰচোন আই থিংক ইউ আৰ ৰাইট হেল্ল' ছাৰ হোৱাট এছ ফাইভৰ লগত কেনেকৈ জড়িত হ'লা এছ ফাইভ কৰি কেনেকুৱা লাগিল এছ ফাইভৰ সেই পুলিচ অফিচাৰগৰাকী মনত আছেনে ইনভেষ্টিগেশ্যন অফিচাৰগৰাকী দমদাৰ অফিচাৰ এগৰাকী কেনেকুৱা লাগিছিল কোৱাচোন এছ ফাইভৰ জাৰ্ণিৰ বিষয়ে জাৰ্ণিটো ফাৰ্ষ্টত ষ্টাৰ্ট কৰোঁ মানে একেবাৰে ফাৰ্ষ্টত ভাস্কৰ দাৰ লগত মোৰ ভাল যোন স্ক্ৰিপ্ট ৰাইটাৰ এছ ফাইভৰ তেওঁৰ লগত মোৰ আগৰ পৰাই চিনাকি আছিল তেওঁ এখন নাটক কৰিছিলোঁ তাৰ জৰিয়তে মই ভাস্কৰ দাক চিনি পালোঁ আৰু মানে সেই নাটকখন কৰি থাকোঁতে ভাস্কৰ দাই মানে মোক জানিলে আৰু মোৰ কেৰেক্টাৰটো বুজি পালে তাৰপিছত মানে মোৰ এনেকুৱা এটা কেৰেক্টাৰ কৰিবলৈ ইচ্ছাও আছিলে তাৰপিছত ভাস্কৰ দাই কয় মানে মই তোমাক লৈ এখন লিখিম তাত মানে সেইটো কেৰেক্টাৰত বেছি ভাল লাগিব এনেকৈ ক'লে আৰু ঠিক আছে হ'ব মই ট্ৰাই কৰোঁ তাৰপিছত আৰু যেতিয়া বেছিদিন হোৱাই নাই বেছিদিন নহ'লে তাৰপিছত ফোন কৰিলে মই এনেকৈ এটা ৱেব ছিৰিজ লিখি আছোঁ কিন্তু তোমাক লৈ লিখিছোঁ এটা কেৰেক্টাৰ আৰু অকণ বোল্ড হ'ব তুমি কিন্তু তুমি মানে যেনেকুৱা তেনেকৈ থাকিলে হ'ল থেংক ইউ বহুত ভাল লাগিছে আৰু শুনি পেলাই আৰু মোৰ মনো আছিলে তাৰপিছত ষ্টাৰ্ট হ'ল এছ ফাইভৰ তাৰপিছত গম পালোঁ যোন মানে কেৰেক্টাৰ ঋষি এটা ঋষি আছে ৰাজ আছে মানে আমাৰ ইনভেষ্টিগেটিং অফিচৰ পাঁচটা আছিলে তেওঁলোকৰ মানে সিহঁতৰ লগত মই নাটক চাটক কৰাই ওকে এনেকুৱা টিমটো মানে ফ্ৰেণ্ডলি আৰু মানে কোনো
ষ্ট্ৰেঞ্জাৰ নাই এটা পৰা ষ্টাৰ্ট কৰিলোঁ ভালকে আৰু তাৰপিছত বিবেক আছে বুলি গম পালোঁ ইহঁত আছে ইহঁতৰ লগত মানে ইমান টেনশ্যন নাই আৰু কৰিবলৈ এনেই মানে মই কেমেৰাত অকণমান অলপ কেমেৰা কনচিয়াছ হয় আৰু সিহঁতৰ লগত কওঁতে মানে মোৰ নালাগিলে পুৰা ফেমিলি তো বহুত এনজয় কৰিছোঁ বহুত একদম এনজয় দ্য লট আৰু সেইটো ক'ব লাগিব মেকআপ আৰ্টিষ্টৰ পৰা আদি কৰি চব আৰু তাত মানে মই স্পেচিয়েলিতো নাটকৰ লগত জড়িত বেছি তাত মানে যেতিয়া আমি কৰি আছিলোঁ মই নাটকৰে এমেচৰ গ্ৰুপ এটাতে আছোঁ নিচিনাই লাগিছে কাৰণ আমি নিজে তাত কোনো স্পট বয় বা এনেকুৱা কোনো নাই আমি নিজে আনি পেলাই বহো নিজে কৰিছো এইটো কি কি লাগিব নিজে কি কি বস্তু লাগে সব নিজে মনত ৰাখো একো মানে কবলৈ দৰকাৰ নাই বা ইটোৱে সিটো হেল্প কৰে তই এইটো আনিব লাগিব সবে নিজে নিজে আনি পেলাই সবে নিজে নিজে কৰিছে খুব ভাল লাগিলে কৰি মহিলা আছিলে ভাল এক্সপিৰিয়েঞ্চ এছ ফাইভৰ এক্সপিৰিয়েঞ্চটো মই নিজেও যেতিয়া এছ ফাইভ চাই আছোঁ তেতিয়া মানে মই জেনেৰেলি আমি যি হয় এগৰাকী ফিমেল কেৰেক্টাৰ বুলি ক'লে এজনী খুব ষ্টাইলিছ এজনী ছোৱালী অকণমান তাই নিজৰ ফিগাৰ কনচিয়াছ অকণমান ধুনীয়া অকণমান যিটো লচক ঝচক এনেকুৱা কয় ন মানুহে তো মানে ফিমেলবিলাকক সদায় নাটক বা চিনেমাবিলাকত সদায় বুলি নহয় আচলতে মানে জেনেৰেলি তেনেকৈ পৰ্ট্ৰে কৰে যে ছোৱালী ধুনীয়া ফিগাৰ ধুনীয়া দেখাত ধুনীয়া চুলি ধুনীয়া হেৰি কিন্তু এছ ফাইভৰ যিগৰাকী ফিমেল কেৰেক্টাৰ কমপ্লিটলি ডিফাৰেণ্ট একদম মানে ল'ৰাৰ সৈতে একেবাৰে মাৰপিট ঘুচিয়া ঘুচি তাৰপিছত ইনভেষ্টিগেশ্যন চিগাৰেট খোৱা কিবা কিবি মানে অদ্ভুত ধৰণৰ কৈছে যে এইটো কেনেকুৱা ফিমেল কেৰেক্টাৰ মই যেতিয়া এছ ফাইভখন চাওঁ তেতিয়া মই ভাবিছোঁ আমি মানে গোটেই কেৰেক্টাৰটোৱে মোক অলপ আকৰ্ষণ কৰিছে সেইকাৰণে মই মানে স্ক্ৰিপ্ট ৰাইটাৰ ভাস্কৰক কেইবাবাৰো কৈছোঁ মই চ' অভিনেত্ৰীগৰাকী মই লগ পাব খোজোঁ আৰু মোৰ ভাল লাগিছে কাম চাই পেলাই আৰু আজি সেই সুযোগটো মই পালোঁ তোমাক আমাৰ অনুষ্ঠানত পালোঁ গতিকে তুমি মানে কেতিয়াও ভবা নাই ন যে মই এনেকুৱা এটা কেৰেক্টাৰ মই মানে একচুৱেলি এনেকুৱা এটা কেৰেক্টাৰ নহয় মোক এইটোতহে মোৰ বেছি সময় লগা নাই এডপ্ট কৰিবলৈ কেৰেক্টাৰটো কাৰণ মই মানে এইটো মই যেনেকৈ কথা পাতোঁ মই যেনেকৈ থাকোঁ যেনেকৈ থাকি ভাল পাওঁ একো ইমান বেছি ষ্টাইল বা এনেকৈ টাইপৰ মই এনেকৈ নাথাকোঁ মানে আৰু মোৰ তেতিয়াতো চুলিও নাছিলে কণী চনীও ব্যৱহাৰ নকৰোঁ তাৰপিছত আৰু মানে এনেকুৱা লাগিলে এইটো ময়ে আৰু ময়ে কৰি আছোঁ খালি কিছুমান অকণমানটো এডপ্ট কৰিব লাগে কিন্তু কেৰেক্টাৰটো মানে একো চেঞ্জ এনেকুৱা এনেই বেলেগ কেৰেক্টাৰ যেতিয়া আমি কৰোঁ তাত অকণমান ধৰ এনেকুৱা লাগে বহুত কান্দা কাটা আছে বহুত ইমোশ্যনেল বহুত অলপ হেৰি চেৰি কৰিব লাগে সেই তাত মানে অকণমান নিজে কেৰেক্টাৰটো ডেভেলপমেণ্টৰ কাৰণে নিজে ইম্প্ৰভাইজ কৰোঁ যে মই কেনেকুৱা হ'ব লাগিব মই যদি তগৰ হ'লোঁ হয় তেনে ভাস্কৰদাৰ যোনখন কৰিছিলোঁ নাটক তাততো একে সম্পূৰ্ণ ডিফাৰেণ্ট একেবাৰে বেলেগ তাতহে তেনেকুৱা এজনী ছোৱালী মানে একে সহজ সৰল গাঁৱৰ তাত মানে চেঞ্জ হৈছে আৰু তাৰপিছত ইয়াত মই একো চেঞ্জ কৰা নাই মানে মই যেনেকুৱা তেনেকে কৰি দিবলৈ কৈছে আৰু বেছিভাগ মোৰ এনেও ল'ৰা ফ্ৰেণ্ডছে বেছিভাগ স্কুল টাইমৰ পৰা ভালো হ'ল গতিকে নহয় আমি ভাবোঁ যে যিটো আমাৰ এইটো অডিঅ' ভিজুৱেল মাধ্যম দৃশ্য শ্ৰাব্য মাধ্যম যিটো এই মাধ্যমবিলাকত যেনেকৈ চিনেমা চিৰিয়েল সকলোতে নাৰীক জেনেৰেলি অবলা হা দুৰ্বল জেনেৰেলি নাৰীক মানে এটা ধৰক বহুত চেক্ৰিফাইচ কৰিব লাগে ছেকেণ্ড জেণ্ডাৰ দ্বিতীয় লিংগ হিচাপে দেখুওৱা যায় হয় মানে মাক হিচাপে চেক্ৰিফাইচ নহয় পত্নী হিচাপে চেক্ৰিফাইচ নহয় তেওঁৰ গাৰ্লফ্ৰেণ্ড হিচাপে কিবা ধৰণৰ এটা নহ'লে প্ৰতিশোধ পৰায়ণ তেনেকুৱা ধৰণৰ নহয় আচলতে নাৰীক সদায় তেনেকৈ পৰ্ট্ৰে কৰা যায় গতিকে আমাৰো নাৰীৰ প্ৰতি ইমেজটো সমাজত আমাৰো কিছু মানে চেঞ্জ হৈ গৈছে কিন্তু এছ ফাইভখনত মই দেখিলোঁ যে এই গোটেই বস্তুটো বেলেগ আছিলে নাৰীগৰাকীয়ে এটা মুখ্য চৰিত্ৰ যি এটা ইনভেষ্টিগেশ্যনক লিড কৰি লৈ যাব পাৰে নাৰী সবল এগৰাকী নাৰী মানে তেওঁ তাত লাভো আছে মই চাইছোঁ সেইটো মোৰ ভালো লাগিলে গোটেই বস্তুটো যে এটা চিম্পল এটা সুন্দৰ এটা মিঠা মিঠা লাভ ষ্টৰী এটাও লগে লগে গৈ আছে যদিও এখন ছাছপেঞ্চ আছিলে ছাছপেঞ্চ থ্ৰিলাৰ ৱেব ছিৰিজ আছিলে এটা অকণমান মিঠা মিঠা লাভ ষ্টৰী এটাও আছে কিন্তু সেই লাভ ষ্টৰীটো তেনেকুৱা ধৰণৰ নহয় যেনেকৈ আমি সাধাৰণতে মানে চিনেমা চিৰিয়েলবিলাকত দেখা পাওঁ অকণমান বেলেগ ধৰণেৰে গোটেই বস্তুটো পৰ্ট্ৰে কৰা গৈছিলে তুমি আৰু কেনেকুৱা লাগিছিলে সেইখিনি বস্তু কৰি পেলাই অলপমান বহুত ভাল লাগিছিল বহুত বেছি মানে বহুত ভাল এক্সপিৰিয়েঞ্চ এটা হ'ল আৰু মই মানে ফাৰ্ষ্ট যেতিয়া মই মানে ষ্টাৰ্ট কৰিছিলোঁ আৰু এনেকুৱা কেমেৰা অন কেমেৰা কামত মই নাটকৰ লগতে জড়িত যে সেইকাৰণে মানে মোৰ ইমান এক্সপিৰিয়েঞ্চ নাছিলে তাৰপিছত একদম ফাৰ্ষ্ট যেতিয়া মানে এনেকৈ চিৰিয়েল কৰিবলৈ গ'লোঁ বা হেৰি কৰিবলৈ গ'লোঁ তেতিয়াতো মানে মোৰ সেই অভ্যাসটো থাকে মানে মই পাহৰি যাওঁ যে এইটো বস্তু ধৰ এনেকৈ কৰি দিলে লৈ আনিব মই নিজেই লৈ আনো এইটো ভাল কথা এইটো ভাল কথা মই ভাবোঁ সেই মানে সেই ধৰণৰ ফ্ৰেণ্ডলি হ'লে
ইউনিট বিলাক কাম বিলাক খুব ভাল হয় কামবোৰ ভাল হয় কারণ আমি অভিনয় কৰিছো মই অভিনেতা সেই ফিলটো যদি আহি যায় যে মই এখিনিহে কৰিম তেতিয়া হলে কামটো আসলে অভিনয় অভিনয় যেন লাগে কিন্তু যেতিয়া এনেকে নেচারালি কোয়া যায় তেতিয়া মানে ইনভলভমেন্টটো আহি যায় তে কামটো ধুনিয়া হয় তাৰমানে খুব তুমি এই মানে তোমাৰ জার্নিটোৰ বিষয়ে মই এটা জানিব খুজিম মানে তুমি যেহেতু কৈছা অলরেডি যে তুমি নাটকৰ লগত জড়িত ব্যক্তি মানে কেনেকে তুমি নাটকৰ লগত কেতিয়াৰ পৰা জড়িত কেনেকে কি কি কৰিছা আগতে নাটক মই এনে কবলে গলে ক্লাস 3 4 মানতো কিছমান ক্যারেক্টার কৰিছিল তেতিয়া সোৱালী হওঁ কাৰবাৰ এনেকে সৰু সৰু ৰোল কিছমান থাকে আৰু মানে তাৰ আৰু চাইল্ড ড্ৰামা তাৰ পিছত তেনেকে কৰি কৰি মানে কি হল মই এটা গ্ৰুপত এমেচৰ গ্ৰুপত সোমালো এই নবজ্যোতি বৰা চিনি পাব ওকে হয় ৰঙৰ স্ক্ৰিপ্ট রাইটারও হয় তেওঁৰ গ্রুপ এটা আছিল নগাঁওর তারপর তাত মাতিলে তাত মানে ইমান ভাল লাগে তাত তারপর আমি বহুত বস্তু শিকিছো শিকি গৈ আছো এটা আৰু বহুত শিকিবলৈ আছে কিন্তু তাত মানে এনেকুৱা হয় সব শিকিব পাৰি মেথড এক্টিং কি হয় বা কেনেকুৱা লাগে সেই ক্যারেক্টারটো মই নাটক কিয় বেছি ভাল পাওঁ নাটক করলে স্টেজত সেই ক্যারেক্টারটোতে সোমাই থাকিব লাগে আৰু সেইটো বুলি মানে অকল সেই টাইমকণত নহয় সেই রিহার্সেলৰ টাইমৰ পৰা ক্যারেক্টারত সোমাব লাগে আৰু মই মানে তেনেকুৱাও হৈ যাওঁ মই ভাল পাওঁ মানে ক্যারেক্টার বেলেগ বেলেগ ক্যারেক্টার হলে নিজকে ফিল করে মই যদি তেনেকুৱা হলো হেঁতেন তো সেই ক্যারেক্টারটোত যে থাকিব লাগে একমাহ মানটো আমাৰ রিহার্সেল হৈ যায় তো সেই যোনটো জার্নি সেইটো মানে ইমান ভাল লাগে ইমান স্যাটিসফাইড হয় মানে যে মই এটো ক্যারেক্টার হয়ে গৈছে মানে পুরা তেনেকুৱা টগর যদি করছো পুরো টগরে বনি গৈছো মানে তেনেকে অলপ কথা পাতিব ট্রাই করো তো সেই তেনেকুৱা আৰু তেনেকে এইবিলাক বহুত শিকায় নবদাহাতে বহুত ভাল লাগিলে সেইটো গ্রুপত মই এতিয়াও আছো আৰু নাটক বুলি ক'লে বলিয়া আৰু মানে নাটক মানে বেছি তুমি পঢ়ি আছা ন এটা মই গুৱাহাটী ইউনিভার্সিটির রিসার্চ স্কলার হয় যোৱাবাৰ সোমালো তাৰপিছত এইয়া একাডেমিক কেরিয়ারের কারণে মানে কি হয় এইবিলাক অকণ ব্রেক বেছি হয় মানে ইমান বেছিও কাম করব নোৱাৰি আৰু কেতিয়াবা এক্সাম হোক বা কিবা কিবি তাৰপিছত 2017-ত 15-17 মানে মই খুব কমেই কাম কৰিছোঁ মাষ্টাৰ্ছ কৰি আছিলোঁ তেতিয়া তাৰপিছত বহুত হেৰি চেৰি হয় গুৱাহাটী ইউনিভাৰ্চিটি ক্লাছ বা হেৰি চেৰিবিলাক মানে সময় নাপাওঁ তাৰপিছত মই ইউনিভাৰ্চিটিটো নাটক কৰিছিলোঁ খুব ভাল লাগে তাতো তাৰ এক্সপিৰিয়েঞ্চটো ভাল তাতো বহুত এটা টীম আছিলে সেই তেনেকৈ নাটকবিলাক কৰিলে মানে অ'ত ত'ত গৈ মেলি যেতিয়া কৰোঁ সেই টীম ৱৰ্কটো স্পিৰিটটো তেতিয়া বেছি ভাল লাগে টীম স্পিৰিটটো আচলতে খুব আহে যদি নাটক কৰা যায় হয় মই নিজেও সৰুৰ পৰা নাটক কৰিছোঁ গতিকে ময়ো জানো নাটকৰ গ্ৰুপবিলাকত গতিকে খুব ভাল লাগে নাটক কৰিলে আৰু আমাৰ এই যিটো মই ভাবোঁ এই যে মানুহ আজিৰ তাৰিখত আজি এই যে ডিজিটেল যুগত সব নিজৰ নিজৰ মোবাইল লৈ ব্যস্ত এনেকুৱা সময়ত কিন্তু মানুহবোৰ বহুত বন্ধু আছে মোবাইলত ফ্ৰেণ্ড লিষ্টত ঢেৰ ফ্ৰেণ্ড আছে কিন্তু অকলশৰীয়া কোনোবা এটা মুহূৰ্তত হয়নে গতিকে এই নাটক চাটক কৰি থকা মানুহবিলাক কিন্তু কেতিয়াও অকলশৰীয়া নহয় মই সেই কথাটো খুব ফিল কৰোঁ মানে মই নিজে কেতিয়াও নিজকে অকলশৰীয়া ভাবিয়ে নাপালোঁ সৰুৰ পৰা সদায় এটা গ্ৰুপ থাকে মোৰ লগত গতিকে হয় নাটকৰ গ্ৰুপ নহয় ছাত্ৰ সন্থাৰ গ্ৰুপ নহয় কিবা কবিতা আবৃত্তিৰ নহয় ডিবেটৰ সদায় কিবা নহয় কিবা মানে কামৰ লগত জড়িত হৈ থাকোঁ আৰু সদায় সেই মানে গ্ৰুপবিলাকৰ লগত থাকোঁ সেই যে কামবোৰ আমাৰ আজিকালি কমি গৈছে ধৰক সৰুতে আমি যে মইনা পাৰিজাত কৰিছিলোঁ সেইবোৰ এতিয়া যে নাইকিয়া হৈ গ'ল সেইকাৰণে আজিকালি ল'ৰা ছোৱালীবিলাকে মোবাইলত কিবা কিবি কৰি থাকে টিকটক কৰে কিবা কৰে এনেকুৱা নিচিনা ৰীল বনায় আৰু মোৰ খুব মানে বেয়া লাগে দেখি যেতিয়া দেখা পাওঁ যে 3-4 বছৰীয়া 5 বছৰীয়া ল'ৰা বা ছোৱালীয়ে ডাঙৰ ডাঙৰ ডায়লগ মাৰিছে ডাঙৰ মেচিয়ৰ্ড মানুহ এজনৰ ৰেডি কৰিছে তেওঁৰ দেহৰ ভংগীমা চকুৰ ভংগীমা মুখৰ ভংগীমাবোৰ কোনোবা এজনী 3 বছৰীয়া ছোৱালীৰ ভংগীমাবোৰ যদি 18 বছৰীয়া গাভৰু এজনীৰ নিচিনা হয় তেওঁ যদি মানে হট আইটেম গাৰ্লৰ প'জ দিবলৈ যায় সেই বস্তুবোৰ কিমান নেগেটিভ কথা ন গতিকে মানে তেওঁৰ চাইল্ডহুডটোতো সেইখিনিতে মৰিয়ে থাকিলে ন চব মোবাইলৰ জৰিয়তে কিন্তু আমি সেই বস্তুটো পোৱা নাই আমি মানে খুব এনজয় কৰিছোঁ আচলতে গোটেই বস্তুটো আৰু তুমি নিজেও এতিয়া ইউনিভাৰ্চিটিটো তোমাৰ কৈছা এটা গ্ৰুপ আছে গতিকে পঢ়াৰ মাজে মাজে যে এই কামবিলাক কৰি আছা আৰু মই এইখিনিতে এটা কথা সুধিব খুজিম দেই সেইসকলৰ কাৰণে যিসকলে ভাবে যে এইবিলাক কৰিলে পঢ়া শুনা ক্ষতি হয় পঢ়া শুনাত বেয়া হয় সেইকাৰণে মই ময়ূৰী সুধিব খুজিম তোমাৰ পঢ়া শুনা ক্ষতি হৈছে নেকি নাই নাই কেতিয়াও নাই ইভেন এনেকুৱা হয় মোৰ যদি এক্সাম পিছদিনাখন থাকে মই ৰিহাৰ্চেলো 12টালৈকে কৰি পাইছোঁ কিন্তু
সেই আমাৰ এইটোৱে ভুল, এক্সামৰ আগত পঢ়োঁ যে, কিন্তু সেইটো কৰিব নালাগে। সদায় যদি অকণ অকণ পঢ়ি যাওঁ, দুইটাই যদি কৰি যাওঁ, ৰিহাৰ্চেলো কৰিলোঁ, সমানে স্ক্ৰিপ্টখনো পঢ়িছোঁ, সমানে কিতাপো পঢ়িছোঁ, তো সেই একেলগে যেতিয়া হৈ যায় তেতিয়া একোৱে টেনশ্যন নালাগে আৰু বৰঞ্চ ইম্প্ৰুভহে কৰে বুলি মোৰ ধাৰণা। আৰু বহুত ক্ৰিয়েটিভ মাইণ্ড এক্টিভ হৈ যায় ন, এক্টিভ হৈ যায়, এক্টিভ হৈ যায়। সবৰে মানে সেইটো বস্তু ইম্পৰ্টেণ্ট একচুৱেলি। মানে যে কয় অলৰাউণ্ডাৰ হ'ব পাৰি নেকি, পাৰি বহুত ক্ষেত্ৰত পাৰি। মই এইটো কোৱা নাই ডান্সো কৰিব লাগিব, এইটো কোৱা নাই, কিন্তু মেইনটেইন কৰিব পাৰি। আমাৰ ব্ৰেইনৰ একচুৱেলি কেপাচিটি বহুত বেছি আছে, আৰু আমাৰ ব্ৰেইনৰ সেই সিমান কেপাচিটি আমি খুব মাইনৰ পাৰ্চেণ্টেজ এটাহে ইউজ কৰোঁ, এনেই পৰি থাকে বাকীখিনি। গতিকে যিমান ইউজ কৰিম আমি সিমানে ডেভেলপ হ'ব। গতিকে সেই বস্তুটো খুবেই প্ৰয়োজন আৰু ভাল। আৰু তুমি এতিয়া কি কৰি আছা, মানে চিনেমা নাটকৰ কাম কিবা আৰু কৰি আছা নেকি? এখন মেগা চিৰিয়েল নৱদাৰে হয়, সেইখনৰ প্ৰজেক্ট এটা ষ্টাৰ্ট হ'ব আৰু, আমি মানে চবে ডিছকাছ কৰি আছে, মিটিং চিটিং হৈ আছে। তো সেইটোৰ কাৰণে মই মানে এনেকুৱা টাইপৰ ভাল লাগে, ৰিয়েলিষ্টিক অকণমান হ'লে মানে ভাল লাগে। কিন্তু আৰু ৱেব ছিৰিজ সেইটো কাৰণে মই ভাল লাগে, আৰু বহুত আমি ৱেব ছিৰিজ চাওঁ। আৰু আজিকালি এনেকুৱা হিৰ' হিৰোইন টাইপৰ একো এনেকুৱা নাথাকে যে এটা এক্টৰ আৰু ফিমেল হওক যি ভাল কাম কৰে আৰু, তো ইমান সেই ফিল্ডবিলাক যেতিয়া কৰিবলৈ দিয়ে, আজিকালিতো চবে মেথড এক্টিঙে কৰিবলৈ দিয়ে। বেছিভাগ ডিৰেক্টৰে নিজে কয় মানে এইটো এনেকুৱা এটা কেৰেক্টাৰ, এইটো অকণমান নিজে ফিল কৰিব লাগিব, ইম্প্ৰভাইজ হয়। তো সেইটো বস্তু ভাল লাগে। আগতে অকল নাটকতহে থাকে সেইটো, ইয়াত ডাইৰেক্ট মাতি দিয়ে এইটো কেৰেক্টাৰ, দি দিয়া তোমালোকে শ্বটটো দি দিয়া, তো সেইটো ডিৰেক্টলি হয়, তেতিয়া ফিলে কৰিব নোৱাৰোঁ মানে। সেইটো কাৰণে অকণমান এক্টিংবিলাকতো অকণমান থাকি যায় মানে, এই কেৰেক্টাৰটো অকণ এনেকুৱা হোৱাহেঁতেন তেনেকৈ বুলি, বা অডিয়েঞ্চৰ পৰাও ফিডবেকবিলাক তেনেকৈ পাওঁ যে এনেকুৱা যদি হ'লহেঁতেন এনেকৈ কয়। তো সেইটো কাৰণে মানে মই বহুত ভাল লাগে যেতিয়া মেথড এক্টিঙৰ বা এনেকৈ ফিল কৰিবলৈ দিয়ে, আৰু কেৰেক্টাৰটো বহুত ভালকৈ ইম্প্ৰভাইজ কৰিব পাৰি, নিজে জানিব পাৰি। সেইকাৰণে এইটো ক্ষেত্ৰত মানে মই নাটক বহুত প্ৰিফাৰ কৰোঁ, বহুত ভাল লাগে। আৰু এতিয়া হৈও গৈছে কিন্তু, কিন্তু ৱেব ছিৰিজবিলাকত হওক বা আমি বহুত দেখিব পাৰিছোঁ ৱেব ছিৰিজত। মানে মই নিজে যিহেতু ৱেব ছিৰিজৰ লগতে জড়িত, মই টিভি ধাৰাবাহিক বহুত বছৰৰ আগতে দূৰদৰ্শনত মই নিজে প্ৰযোজনা পৰিচালনা কৰিছিলোঁ। এতিয়া মানে প্ৰাইভেট চেনেল ক'তো মই ধাৰাবাহিকৰ লগত জড়িত হোৱা নাই, আৰু ৱেব ছিৰিজৰ লগত আৰু চিনেমাৰ লগত মই জড়িত ব্যক্তি। সেই হিচাপে মই নিজে ফিল কৰোঁ যে ৱেব ছিৰিজবিলাকৰ যিটো ৰিয়েলিষ্টিক ট্ৰিটমেণ্ট, সেই ট্ৰিটমেণ্টটোৱে মানে মোকো আকৰ্ষণ কৰে। মই অলপ মেল ড্ৰামা টাইপ কাৰোবাৰবোৰ বেয়া পাওঁ, সেইকাৰণে আচলতে মই টিভি ধাৰাবাহিকত জড়িত হ'ব পৰা নাই। কিন্তু ৱেব ছিৰিজত মই ভাল পাইছোঁ সেইখিনিতেই, যে তাতে মানে সেই ৰিয়েলিষ্টিক কাৰোবাৰটোৱে বিচাৰে সকলোৱে, মানে সেই তেনেধৰণৰ কৰিলেহে দৰ্শকেও আঁকোৱালি লয়। আৰু সেইটোৱে মানে সেইটোৰ পৰা গমো পাই কিমান বেছিকৈ ৱেব ছিৰিজ চলিছে এইটো জেনেৰেশ্যন, নিউ জেনেৰেশ্যন বহুত ভাল ভাল কাম কৰি আছে, বহুত বেছি ইয়াতে অসমতে বহুত বেছি ভাল ভাল কাম কৰি আছে, ভাল ভাল কাম ওলাই আহিছে যোনে মানে জানে বা হেৰিহঁতে। সিদ্ধাৰ্থাহঁতো তেওঁলোকোতো নগাঁৱৰে আছিলে, সেইটো টীমৰে আছিলে, তেওঁলোক ওলাই আহিছে। তো এতিয়া আমাৰ যোনটো টীম যদি আপুনি চায় মানে নগাঁৱৰ হেৰি গ্ৰুপটো, কোনো এনেকুৱা নাই যে মানে ৰিয়েলিষ্টিক এক্টিং নকৰা, তেওঁলোকে মানে ইমান এক্সপিৰিয়েঞ্চ, ইমান ভাল লাগে তেওঁলোকৰ লগত কাম কৰি, বহুত শিকিব পাৰি, বহুত ভাল লাগে তেনেকৈ মানে কাম চাম কৰি। আৰু ভাস্কৰ দাৰ পৰাতো ইমান ভাল অপৰচুনিটি এটা দিয়াৰ কাৰণে বহুত ভাল লাগিলে। আজি আমি ময়ূৰীৰ লগত ইমানবিলাক কথা পাতিলোঁ, আপোনালোকে দেখিলে ময়ূৰী আমাৰ মাজলৈ আহিলে, ময়ূৰী তোমাক বহুত ধন্যবাদ। আজি তুমি ফ্ৰাইডে ফ'কাছৰ অতিথি হিচাপে আমাৰ মাজলৈ আহিলা, এগৰাকী উদীয়মান অভিনেত্ৰী, আৰু ভাল কাম কৰিয়ে আৰম্ভ কৰিছা আৰু জীৱনটো ভাল কাম কৰি গৈ থকা, সেয়া মোৰ শুভেচ্ছা থাকিল তোমাৰ প্ৰতি। আৰু মই ভাবোঁ নিৰি নাইনৰ দৰ্শকেও ময়ূৰীৰ কাম ভাল পাব আৰু ময়ূৰীক আশীৰ্বাদ কৰিব, আৰু ভৱিষ্যতলৈকে আমি ময়ূৰীৰ পৰা ভাল ভাল কাম চাবলৈ পাম। গতিকে ফ্ৰাইডে ফ'কাছলৈ অহাৰ বাবে ময়ূৰী তোমাক ধন্যবাদ। আৰু আমি ফ্ৰাইডে ফ'কাছত এনেদৰেই আমি অভিনেতা অভিনেত্ৰীসকলৰ সৈতে আপোনালোকক কথা পতাম, পৰিচয় কৰাই দিম, আৰু আপোনালোকে চাই থাকিব ফ্ৰাইডে ফ'কাছ ইউটিউবত, নিৰি নাইন চেনেলত, আৰু লগতে এপ ষ্ট'ৰ আৰু প্লে' ষ্ট'ৰত গৈ নিৰি নাইন এপটো ডাউনলোড কৰি আমাৰ এই ফ্ৰাইডে ফ'কাছলৈ অহা অতিথিসকলে কৰা কামবিলাক এপত চাবলৈ পাব। গতিকে আপোনালোক সকলোকে পুনৰবাৰ ধন্যবাদ জনাই ফ্ৰাইডে ফ'কাছৰ আজিৰ এই অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ।